আদা নহৰু জলকীয়া এইফালে পিঁয়াজ অকণমান কাটি লৈছোঁ এতিয়া ৰাতি দহ বাজিলে প্ৰায় ছমাহমান হ'ল মই ৰাতি ভাত পানী নেখাওঁ কিন্তু আজি ভাত খাবলৈ মন গ'ল ইফালে সিফালে চালোঁ একো নাই এটা বস্তু পালোঁ কি বস্তু পালোঁ জানেনে ৰৌ বৌ কৈ আছোঁ এতিয়া মই কেৰাহীত অকণমান তেল দিছোঁ দেখিছেনে লগে লগে পিঁয়াজখিনি জলকীয়া আদা নহৰু সকলোখিনি ঢালি দিলোঁ খুব সুন্দৰকৈ এতিয়া ভাজি ল'ম এক মিনিটমান ভাজি ল'লেই হ'ব বাৰু মানে কাহ আহি গৈছে কিয় কওকচোন জলকীয়াখিনি তেলতে দি দিলোঁ যে যিয়ে নহওক অকণমান সময় ভাজি পেলাই আধা গিলাচমান পানীত যোগ কৰি দিলোঁ এতিয়া অকণমান সিজিবলৈ দিছোঁ লগে লগে কি বস্তু যোগ কৰিছোঁ চাওক কণ বিলাহী কণ বিলাহী প্ৰায় আমাৰ ঘৰত থাকেই ৰাতি দহ বাজিলে আৰু বাকী সকলোৱে দিনতে বনোৱা কিবাকিবি আছিলে খালে আৰু কোনোবাই কোনোবাই আলু পিটিকা খালে মই আকৌ শকত মানুহ আলু পিটিকা নাখাওঁ যেই নহওক বিলাহী অকণমান এনেধৰণে ভাজিলোঁ লগতে কেমেৰাত বন্দী কৰি আপোনালোককো দেখুৱাইছোঁ খাবলৈ মানে বহুতেই সোৱাদ লগা হ'ল মই যেতিয়া ভিডিঅ'টো বনাই আছিলোঁ তেতিয়া ভাবিছোঁ যদিহে সোৱাদ লগা নহয় তেতিয়াহ'লে শ্বেয়াৰ নকৰোঁ যদি খুব সোৱাদ লগা হয় মই শ্বেয়াৰ কৰিম সেয়েহে শ্বেয়াৰ কৰিছোঁ লগতে ফ্ৰাই কৰি থোৱা মাছ আছিলে মানে ফিচা ইয়াতো পিছ আছিলে মানুহজনে আকৌ ভাত মানে পাৰি ল'লেই মই বোলে ভাত কেইটামান খাওঁ দেই তেওঁ তেনেকৈ ৰাতি নেখায় কিন্তু আজি বোলে দিনত বহুতেই ব্যস্ত লগতে অফিচৰ কামত ইফালে সিফালে গৈ আছিলে আৰু বেংকলৈও যাবলগীয়া হ'ল তেওঁ মানে সময়ে নেপালে যে কি নহওক মাছ ধুইছোঁ ইয়াতে যোগ কৰি দিলোঁ অকণমান পানী দি দিলোঁ সুন্দৰকৈ উতলি গ'ল এইফালে কেইটামান ভাত আৰু গৰম গৰম কণবিলাহীৰ সৈতে মাছৰ ফিচা দুপিছ লৈ ল'লোঁ লগতে আপোনালোককো দেখুৱালোঁ সঁচাকৈয়ে বহুত টেষ্টি লাগিলে আজিলৈ আহিছোঁ শুভৰাত্ৰি